Apscৰ 2014ৰ কেলেংকাৰীৰ তদন্ত আৰম্ভ 11 গৰাকী APS আৰু ACS বিষয়ালৈ সমন জাৰি কৰিছে বিপ্লৱ শর্মা আয়োগে APS পল্লৱী শর্মা কৰ অধীক্ষক ঋতুৰাজ নেওগ APS ভাৰ্গৱ ফুকন কৰ অধীক্ষক বিকাশ কুমাৰ পিনসা ACS ডক্টৰ গণেশ চন্দ্ৰ দাস কৰ পৰিদৰ্শক নৃপেন কুমাৰ পাঠক কৰ বিষয়া ধ্ৰুৱজ্যোতি চক্ৰৱৰ্তী ACS মুস্তাফা আহমেদ বৰভূঞা ACS মঞ্জুৰ ইলাহী লস্কৰ আৰু ACS মুন মজুমদাৰ সহ 11 জনলৈ সমন জাৰি কৰিছে আয়োগে।